মই ডক্টৰ জ্যোতিৰ্ময় দাস মই মেডিচিটি গুৱাহাটীৰ পৰা কৈছোঁ আজি আপোনালোকৰ বিষয়ে এটা কথা পাতিবলৈ লাগিছোঁ ডিপ্ৰেশ্যন আমাৰ সমাজত চলি অহা এটা দুৰাৰোগ্যবাদী বুলি ক'ব লাগিব বৰ্তমান কাৰণ আমাৰ দেশৰ এটা হিউজ পপুলেশ্যন এটা বৃহৎ সংখ্যক লোক ডিপ্ৰেশ্যনৰ পৰা আক্ৰান্ত হৈ আছে আৰু তেওঁলোকে তাৰ দ্বাৰা বিভিন্ন ধৰণৰ সামাজিক লগতে নিজৰ ব্যক্তিগত জীৱনত বিভিন্ন ধৰণৰ সমস্যাৰ সৃষ্টি হৈ আহিছে ডিপ্ৰেশ্যন বুলি ক'লে এইটো ক'ব লাগিব যে আমাৰ দেশৰ লগতে গোটেই পৃথিৱীৰ এটা বুজন পৰিমাণৰ এটা পপুলেশ্যন বাই 5-7% অফ দ্য টোটেল বাৰ্ডেন অফ ডিজিজ বুলি কোৱা হয় যে ওৱান অফ দ্য মেজৰ কজ অফ ডিজিজ মেজৰ ইলনেছ ইন দ্য ৱৰ্ল্ড যি আমাৰ দেশৰ গ্ৰছ ডমেষ্টিক প্ৰডাক্টৰ বা আমাৰ যিটো মানে দেশৰ জনমৰি আয় তাৰ ওপৰতো বিশেষ ধৰণে প্ৰভাৱ পেলায় ডিপ্ৰেশ্যন বুলি ক'লে ইয়াৰ বহুত কেইটা আপোনাৰ লক্ষণ আছে যিবোৰ আমাৰ বহুত মানুহে জানে তেওঁলোকৰ কিছুমান লক্ষণ আৰু কিছুমানে চিনাক্ত কৰাত কিন্তু বহুত দেৰি কৰি দিয়ে যাৰ ফলত পিছত তাৰ ফল বেয়া ফলবোৰ তেওঁলোকে ভুগিব লগা হয় যিবোৰ লক্ষণ তাৰ ভিতৰত কবলৈ গলে যিবোৰ প্ৰধান লক্ষণ ডিপ্ৰেশ্যনৰ সেইবোৰ হৈছে যেন টোপনি কম অহা বিনা কাৰণ এনে বিশেষ কাৰণ নোহোৱাকে মনটো খুব বেয়া লাগি থকা কোনো কামত মন নবহা যিবোৰ কাম কৰি আগতে ভাল লাগিছিল সেইবোৰ কাম আজিকালি কৰি ভাল নলগা লগতে খুব হোপলেছ মানে কোনো আশাহীনতাত ভোগে হেল্পলেছ বা যেন তেওঁলোকক সহায় কৰোতাৰ কোনো মানুহ নাই তেওঁলোকে অকলশৰীয়া বহুত মানুহৰ মাজত থাকিলেও তেওঁলোকে অকলশৰীয়া অনুভৱ কৰে এইদৰে ডিপ্ৰেশ্যনৰ কিছুমান মানে অতি সাধাৰণ লক্ষণ কিন্তু এইবোৰ লক্ষণ কি হয় যে আমি কিছু যেতিয়া খুব বেছি চিভিয়াৰ হৈ যায় বা বেছিকে হয় তেতিয়াহে মানুহৰ চকুত পৰে আৰু তেতিয়াহে চিকিৎসক মনোবিশেষজ্ঞ বা অন্য চিকিৎসকৰ ওচৰত লৈ আহে কিন্তু যদি যদি সোনকালে লক্ষণবোৰ চিনাক্ত কৰিব পৰা যায় তেতিয়াহলে ডিপ্ৰেশ্যনৰ পৰা অতি সোনকালে সহজে কম চিকিৎসা বা এনে চাইক'থেৰাপী বা মেডিচিন যিটো আছে ফাৰ্মাকলজিকেল মেডিকেশ্যনৰ দ্বাৰা ভাল ৰিজাল্ট পাব পাৰে এটিঅ'লজি বা হোৱাৰ কাৰণ ডিপ্ৰেশ্যনৰ কাৰণবিলাক কি যদি বায়লজিকেলি ক'ব পাৰে আপুনি যদি ক'বলৈ যোৱা যায় তেতিয়াহ'লে যে যিবোৰ এটা এটা কেমিকেল আছে আমাৰ ব্ৰেইনত তাৰ নাম হৈছে ছেৰটনিন এই কেমিকেলটো যদি কমি যায় আমাৰ ব্ৰেইনৰ বিভিন্ন অংশত তেতিয়াহ'লে ডিপ্ৰেশ্যন হয় আৰু তাৰ অন্যান্য ৰিস্ক ফেক্টৰ কিছুমান আছে যেনে ছ'চিয়' ডেমগ্ৰাফিক ফেক্টৰ যেনে ধৰক এজন মানুহে যদি কোনোবা ষ্ট্ৰেছ বা কিবা জীৱনত এনেকুৱা ধৰণৰ ঘটনা ঘটি আছে যাৰ দ্বাৰা তেওঁ দুখী হৈ আছে বা তেওঁ নিজৰ জীৱন যিবোৰ ৰেগুলাৰ কাম ৰেগুলাৰ ৰুটিন কামবোৰ আছে কৰিব পৰা নাই সেইবিলাক কাৰণ হ'ব পাৰে অৰ্থনৈতিক কাৰণ হ'ব পাৰে নিজৰ ব্যক্তিগত কিছুমান কাৰণ হ'ব পাৰে বা কিছুমান আজিকালি জব ৱৰ্ক প্লেচ বা জবত গৈ পেলাই তেওঁলোকে নিজৰ আশা কৰা ধৰণে নিজৰ মানে আশা কৰা ধৰণে তেওঁলোকে নিজৰ অৱদান দিব নোৱাৰে বা তেওঁলোক সফল নহয় তাৰ পৰা ডিপ্ৰেশ্যনৰ দ্বাৰা আক্ৰান্ত হোৱা দেখা যায় কাম দ্য ট্ৰিটমেণ্ট যিটো আমি ট্ৰিটমেণ্টৰ বিষয়ে ক'ব খুজিছোঁ ডিপ্ৰেশ্যনৰ ট্ৰিটমেণ্টটো অতিকে সহজ কিছুমান অতিকে নতুন আমাৰ এছ এছ আৰ আই গ্ৰুপ অফ ড্ৰাগছ ছিলেক্টিভ ছিৰটনিন ৰিয়াক্টিক ইনহিবিটৰ্ছ এটা ড্ৰাগছৰ গ্ৰুপ আছে যিটো মেইনলি আমি ডিপ্ৰেশ্যনত দিওঁ আৰু খুব ভাল ৰিজাল্ট বহু মানুহৰ এটা ভুল ধাৰণা আছে যে এই ঔষধবোৰৰ খুব মেজৰ ছাইড ইফেক্ট আছে বা এইবোৰ খাই থাকিলে জীৱনভৰ খায়ে থাকিব লাগিব ঔষধটো এবাৰ আৰম্ভ কৰিলে কেতিয়াও বাদ দিব নোৱাৰে এনেকুৱা কিছুমান ভুল ধাৰণা আছে আমাৰ সমাজত চলি আছে গতিকে তেওঁলোকে বেমাৰটো হোৱাৰ লগে লগে ডক্টৰ আহিব নিবিচাৰে তাৰ দুটা মেইন কাৰণ হৈছে প্ৰথম কাৰণটো হৈছে আপোনাৰ তেওঁলোকে ভাবে যে ডিপ্ৰেশ্যনটো মানসিক বেমাৰৰ ভিতৰত পৰে গতিকে তেওঁলোকে নিজকে মানসিক ৰোগী বুলি বাহিৰত পৰিচয় দিবলৈ সংকোচ কৰে গতিকে সহজে তেওঁলোকে মানসিক বিশেষজ্ঞৰ ওচৰত নাহে আই মিন টু চে চাইকিয়াট্ৰিষ্টৰ ওচৰত নাহে আৰু দ্বিতীয় কাৰণটো হৈছে কি তেওঁলোকে ভাবে যে এই মেডিচিনবোৰ খাই থাকিলে আমাৰ এডিকশ্যন হৈ যাব ডিপেণ্ডেণ্ট হৈ যাব ঔষধবিলাক পিছত এৰিব নোৱাৰিম সেইবুলি ভাবে কিন্তু আপোনালোকক মই আপোনালোকক সকলোকে বুজাব খুজিছো ক'ব খুজিছো যে এইবোৰ মেডিচিন খুব ছেফ মানে ইয়াৰ মেজৰ ছাইড ইফেক্ট একো নাই আৰু যদি ঠিক ধৰণে ব্যৱহাৰ কৰিব পৰা যায় তেনেহ'লে এটা পিৰিয়ড ব্যৱহাৰ কৰাৰ পিছত এইবোৰ ঔষধ মানে সুন্দৰভাৱে বন্ধ কৰিব পৰা যায় আৰু লগতে বেমাৰৰ পৰা সম্পূৰ্ণ মুক্ত হ'ব পৰা যায় দ্বিতীয় কথা প্ৰিভেনশ্যন প্ৰিভেনশ্যন মানে যে ডিপ্ৰেশ্যন ডিপ্ৰেশ্যনৰ প্ৰিভেনশ্যন বা প্ৰতিৰোধ চবতকৈ ডাঙৰ প্ৰতিৰোধ হৈছে ছ'চিয়েল ছাপৰ্ট আমি এজনে সমাজখণ্ড সকলোৱে ভাবিব লাগিব আপুনি যে অনুভৱ কৰিছে আপোনাৰ ফেমিলিত বা আপোনাৰ আপোনাৰ কৰ্মস্থলত বা আপোনাৰ পৰিয়ালত কোনোবাই ধৰি লওক ডিপ্ৰেশ্যনৰ পৰা ডিপ্ৰেশ্যনৰ লক্ষণবোৰ দেখা দিছে তেতিয়াহ'লে তেওঁলোকৰ কথা পাতক তেওঁ কি অসুবিধাত ভুগিছে তেওঁৰ পৰা জানিব চেষ্টা কৰক আৰু লগতে অতি সোনকালে মনোবিশেষজ্ঞৰ ওচৰত আহি পেলাই
সহায় লম যাতে এই বেমারটো অতি সোনকালে আৰু সম্পূৰ্ণভাৱে তেওঁলোকৰ জীৱনত আঁতৰাই উঠাব পাৰি আৰু তেওঁলোকৰ জীৱনটো সুন্দৰকৈ ৰাখিব পাৰি। ধন্যবাদ।